বাঁহৰ মুৰাৰে চিৰিয়াখানা নিৰ্মাণ কৰা এগৰাকী শিল্পী। প্ৰচাৰ বিমুখ শিল্পীগৰাকীয়ে নীৰৱে কৰি গৈছে নিজৰ সৃষ্টি। সৰুৰে পৰা বাঁহ বেতৰ সামগ্ৰী নিৰ্মাণ কৰি অহা সনাতন ৰাজবংশীৰ ঘৰ নলবাৰী জিলাৰ কৈঠালগুচিৰ নিকটৱৰ্তী গাঁও বেছিমাৰীত। বিভিন্ন ধৰণৰ বাঁহৰ মুৰাৰে সৃষ্টিশীল কৰ্ম সম্পাদন কৰি অহা বাঁহ বেতৰ শিল্পীগৰাকীয়ে কোনো ধৰণৰ গজাল আৰু ৰং ব্যৱহাৰ অবিহনে বাঁহৰ মুৰাৰে বিভিন্ন ধৰণৰ জীৱ জন্তু, ভগৱানৰ অৱতাৰ আদি সৃষ্টি কৰি আহিছে। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ বাণিজ্য মেলাসমূহত তেওঁ এনেসমূহ সামগ্ৰী প্ৰদৰ্শন কৰি ৰাইজৰ আস্থা ভাজন হ'বলৈ সক্ষম হৈছে। কিন্তু আজিলৈকে এটা জৰাজীৰ্ণ গৃহতেই বাঁহ বেতৰ উদ্যোগেৰে জীৱন জীৱিকা চলাই আহিছে। বাঁহ বেতৰ উদ্যোগৰ সমান্তৰালকৈ এখন সৰু পাণ্ডামোলৰ দোকানেৰে পৰিয়াল পোহপাল দিছে সনাতন ৰাজবংশীয়ে। বাঁহেৰে নিৰ্মিত কৰা সৰু সৰু সামগ্ৰীবোৰ বিক্ৰী কৰাৰ লগতে বাঁহৰ মুৰাৰে সাজি তোলা সামগ্ৰীসমূহ তেওঁ প্ৰদৰ্শনীৰ বাবে নিৰ্মাণ কৰে। কিন্তু পৰিত্যক্ত গৃহৰ বাবে এতিয়া জৰাজীৰ্ণ হৈ পৰিছে ৰাজবংশীয়ে সাজি তোলা বিভিন্ন ধৰণৰ সামগ্ৰী। দুইচনমানৰ পৰা বাঁহৰ মুৰাৰ বাঁহ বনা কৰিলোঁ। তাৰমানে বাঁহৰ মালবিলাক বিক্ৰী কৰি ট্ৰেইনত বিক্ৰী কৰি পৰিয়ালবিলাক চলোঁ, আৰু বাঁহৰ মালবিলাক বনে বনে মই ঘৰত জমা কৰি দিলোঁ। জমা কৰি যেতিয়া মোৰ মোটামুটি এখন চিৰিয়াখানা টাইপৰ 400-500 আইটেমৰ মাল, এখন চিৰিয়াখানাৰ মালবিলাক তৈয়াৰ হৈ গ'ল। ডাইনছৰৰ পে ধৰি লওক, সিংহৰ পে, বাঘ ভালুক আদি কৰি মাছ সাপ কাছু আদি কৰি বহুত ধৰণৰ কৰ্কৌটা, নেউল, চৰে, চিৰিকটি, ঘৰিয়াল আদি কৰি বহুত মাল। ইমান মালততো আৰু নাম ক'বৰ সম্ভৱ নহয়, কাৰণে মই কৈ দিওঁ সংগীতা বাহৰমুৰা চিৰিয়াখানা। এইভাৱত এটা নাম দি মই চব স্কুল, কলেজ, সাহিত্য সভা, শংকৰ অধিৱেশন, তাৰমানে ডাঙৰ ডাঙৰ অনুষ্ঠানবিলাকত মোক প্ৰদৰ্শনীত নিমন্ত্ৰণ কৰে। মই প্ৰদৰ্শনীবিলাক কৰোঁ, দিল্লীতো গ'লোঁ, ইণ্ডিয়া গভমেণ্টৰ আণ্ডাৰত IITF ইণ্ডিয়া ইণ্টাৰনেশ্যনেল ট্ৰেড ফেয়াৰত, তাতেও মই বিশেষ হ'লোঁ 2014 চনত। বোম্বাইও গ'লোঁ, ছিকিমো গ'লোঁ, যিকোনো জেগাত গ'লোঁ। অসমতো মোটামুটি মই প্ৰায় ঘূৰিলোঁ। ঘূৰি মোৰ পেপাৰ কপি চাৰ্টিফিকেট মোটামুটি 150-200 হ'ল সংখ্যাগতত, কিন্তু হ'লেও চাৰ্টিফিকেট আৰু পেপাৰ কপিবিলাকহে হ'ল চব। কিন্তু গভমেণ্টৰ ট্ৰেইনিং চাৰ্টিফিকেটো বহুত ট্ৰেইনিঙো ল'লোঁ। SIRD 3টা ট্ৰেইনিং ল'লোঁ, আপোনাৰ অমেন গভমেণ্টতো কিবা ট্ৰেইনিং ল'লোঁ। কিন্তু চৰকাৰীবিলাকৰ লাইনবিলাক আমাৰ ওচৰত আকৌ সুবিধাবিলাক নাপালোঁ। ধৰি লওক মোৰ এতিয়া মালখিনি, যোনটো মোৰ প্ৰদৰ্শনীৰ মাল, এইটো এটা সংৰক্ষণ কৰাৰ কাৰণে খুবেই অসুবিধা। বহুত মাল কিছুমান পানীত নষ্ট হৈ যায়, কিছু ঘূৰ্ণীয়ে খায়, তাকো ঘূৰ্ণী নহয় উইচুই খাই পেলাই। এতিয়া তাৰমানে ভাল প্লেছত ৰাখিব পাৰিলে মোৰ প্ৰদৰ্শনীটো, তেনেকৈ 50 বছৰতো নষ্ট নহয়, ঘূৰ্ণীয়েও নহয়, একো নহয়। বাঁহৰ মুৰাৰ মাল, কোনো ৰং নাই, গাজাল নাই, কোনো মিচিং নাই, অকল দাহেদি আৰু হেঁচুখানে দি এনেকুৱাই দি মই এখন চিৰিয়াখানা তৈয়াৰ কৰি পেলাই ৰাইজৰ মাজত দি টিভিবিলাকতো আছে। কিন্তু মন্ত্ৰী তন্ত্ৰীয়ে বহুত লাগ পালোঁ, সাহিত্য সভাবিলাকতো পালোঁ, কিন্তু কিবা এটা আশ্বাস দি কিবা এটা কৰিম বুলি কয়। ইয়াৰে আগত 50,000 টকা আজি এক বছৰ ডেৰ বছৰ আগত দিছিল সাহায্য। আমাৰ দৰে কৰ্মী নাপালোঁ। এই যোনবিলাক মানে কাম নকৰা কিছুমানে দেখোঁ পালাক, মোক খালি সোধে আপুনি পালাক না, মই বোলো মইতো পোনাই। খুবেই অভাৱ মোৰ সংৰক্ষণৰ। এতিয়া কাগজে পত্ৰই বিশ্বশিল্পী, কিন্তু ধৰি লওক কামে কাজে মোৰ মালখিনি সংৰক্ষণ কৰিব পৰাই কেপাচিটি নাই। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।